नमस्कार रंगाली बिहुर हिया भरा उलग जासिलु आमी सकलोय जानु पृथ्वीत जे महामारी करोनाय आतंकर सृष्टि करिसे तार बाबे एबार आमी सेनेहर बिहुति कोनेओ ভালদৰে উদযাপন কৰিব নোৱাৰিলু এবাৰ আমাৰ বিহুতি উকা উৰুঙা কৈ পাৰ হৈ গল নাচনী খোপাৰ কপৌ ফুলপাহ গছতেই মৰহি গল নাচনীয়ে নাচিব নোৱাৰিলে আৰু আমাৰ ঢুলীয়া ককাইহঁতে ঢোলত এটি চাপৰ মাৰিব নোৱাৰিলে তাৰ বাবে আমি সকলো দুঃখিত আৰু সেইবাবে আমি আপোনালোকৰ মাজলৈ লৈ আহিছো এটি বিহু প্ৰতিযোগিতা য'ত আপোনালোকে ঘৰতেই থাকি বিহু নৃত্য উপভোগ কৰিব পাৰিব আৰু তাৰ বাবে আমাৰ তলৰ স্ক্ৰীনত দিয়া নম্বৰ দুটাত আপোনালোকে অনলাইন যোগে ঘৰতেই থাকি বিহু নৃত্য ভিডিঅ' বনাই আমালৈ প্ৰেৰণ কৰক আৰু তাৰ পৰা আমি বাছি উলিয়াম তিনি গৰাকীকৈ বিজয়ী প্ৰথম দ্বিতীয় আৰু তৃতীয় তাৰ মাজত এটি নিচুকনি বঁটাও আগবঢ়োৱা হ'ব আৰু সেইবাবে আপোনালোকে আমালৈ এটি এটি ভিডিঅ' প্ৰেৰণ কৰক তিনি মিনিটকৈ ভিডিঅ' পঠাব আৰু ভিডিঅটো বনাওঁতে সম্পূৰ্ণ আমাৰ অসমীয়া সাজ-পোছাক পৰিধান কৰিব অ ৰব এটা কথা ভিডিঅ কিন্তু আমাক তিনি মেৰ ভিতৰত আপোনালোকে প্ৰেৰণ কৰিব লাগিব গতিকে পলম নকৰি আপোনালোকৰ ভিডিঅসমূহ আমালৈ প্ৰেৰণ কৰক ধন্যবাদ।